ইজনী হতাই ওলাই আহা দেৰি কৰেও ঐ তৰা তৰা ঐ তৰা আহ আকৌ ঐ তৰা ঐ ধ্ৰুব আহিলে অ ভাতটো বাঢ়ি থৈছো খাই ল'ব দেই হ'ব যা এ সোনকালে আহ আকৌ এ ৰ গৈছো ইমান চিঞৰি থাক তই সঁচাকে বৰ শ্ল' গাড়ী দেই সদায় সদায় মানে তোৰ কাৰণে ৰৈ থাকিব লাগে হ'ব দে এতিয়া মোৰ কাৰণে অলপ সময় ৰওঁতে আমনি পাইছ মইতো গোটেই জীৱনটো তোৰ কাৰণে ৰৈ থাকিলেও আমনি নাপাওঁ কি হ'ল চাই আছো যে এতিয়া দেৰি নাই হোৱা তোৰ সেই মুখখন কেতিয়াবা বৰ মৰম লাগে অ চাই থাকিলে দুখ ভাগৰ সকলো পাহৰি যাওঁ তই কিন্তু বৰ চেনি দেই কেতিয়াবা চাহৰ লগত গুটি খাই পেলাম বল এতিয়া বোপাই সম্পত্তি ভাঙিব বিচাৰিছ ঐ দোকানী ঐ চিগাৰেট এটা দেচোন কি হ'ল বে মাৰ কৈছো ই দেখোন তোৰ কথাত একো গুৰুত্বই দিয়া নাই বে ৰ ইয়াক চালা আজি পূজা কৰাই আছো এই ঐ তোৰ ফটোখন দেচোন দে কাৰ ফটো তোৰ গাৰ্লফ্ৰেণ্ডৰ সেইখন দিবলৈ মানে অলপ দিগদাৰ হয় মই মানে বহুত মৰমত ফেচবুকৰ পৰা ডাউনলোড কৰি প্ৰিণ্টিং কৰি মানে বুকুতে ভৰাই থম এইখনে আৰু মোৰ মানে দেহৰ মানে চাৰ্জিঙৰ কাম কৰে এইখনে দেখিলে ৰাতি মোৰ টোপনিয়ে নাহে 2-3 বাৰমান মই চায়ে লং নহয় কেনেকৈ দিং বাৰু দিছোং নেফালিবি কিন্তু আৰে নেফালো দে দে প্ৰভু এই বল বল আহ এই ৰ আগে মোৰ দেহা চাৰ্জ এটা লৈ আহোঁগে বুঢ়া মানে ছোৱালীৰ হট ফটো চাই বেহুচ বল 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 আকৌ বল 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 ঐ আজি কিন্তু কলেজত ছোৱালীজনীৰ ওপৰত ধুনীয়াকৈ গান গাইছিলে দেই মাতটো বৰ মিঠা হ'ব বেলেগ ছোৱালীৰ কথা ইমান প্ৰশংসা কৰিব নালাগে মইতো গান গাওঁ তইতো আজিলৈকে মোক প্ৰশংসা কৰা নাই কথাটোহে কৈছো কিবা তইনো কেলে ইমান জ্বলিছ জ্বলা নাই ময়ো কথাটোহে কৈছোঁ আৰু এটা কথা কি জান কি সেইদিনাখনি তাই মোৰ চাইকেলৰ কেৰিয়াত বহিছিল ৰ কেলে চাইকেল ৰখা ৰখা চাইকেল ৰখা কি হ'ল আকৌ তোৰ ৰখা বুলি কৈছে নাই আজি তোৰে কেৰিয়াৰ ভাঙিহে এৰিম হা মই থকা অৱস্থাত বেলেগ চলিব হ'বলৈ আহা হা এইজনীয়ে বেগত কি লৈ ফুৰাছা ঐ এ নুখুল এইজনী ঐ ছোৱালী নুখুল এনে ধেমালিহে কৰিছিলোঁ নুখুল বোলো এ ধেমালি কৰিছো কিন্তু মই ধেমালি কৰা নাই সঁচায়ে কৈছোঁ বিদ্যা শপত তোৰ হৃদয়ত যদি মোক বাদ দি বেলেগ ছোৱালীক স্থান দিয় নহয় তোৰ মই বুকু ফলি তাইক হৃদয়ৰ পৰা উলিয়াই ফুটবল খেলা দি খেলিম বুজিছ তোক জোকাৰি ভাল লাগে কাৰণেহে জোকাৰো উঠ আকাশত যিমান দিনলৈকে তৰাবোৰ ওলাই থাকিব নদীখন যিমান দিনলৈকে বৈ থাকিব এই তৰাই ধ্ৰুৱক সিমান দিনলৈকে ভাল পাই থাকিব মাজত যদি কোনোবা আহে নহয় তাইকো মাৰিম ময়ো মৰিম সেই পাগলী কি কথা কৈ আছ তোৰ দৰে মোক ভাল পোৱা ছোৱালী এজনী মই আৰু ক'তো বিচাৰি নাপাওঁ
দেখিব আঁতৰ উঠ ঐ তহঁতে কি বাইক চলাব নাজান নেকি নে ইণ্টাৰভিউ নিদিয়াকৈ বাইকৰ লাইচেঞ্চ পালি হা ৱাহ মাৰ কৈছো এইজনী মুখখন দেখোন বিয়া চাবে একদম লাও পাত কৈছো ভাত জুইত দিলেও নপৰিব চাগে একো নাই দে মুখ চোকা ছোৱালী আৰু চোকা জলকীয়া মোৰ সদায় প্ৰিয় ই ক আচ্ছা তৰা মোৰ ডাইৰেক্ট কথা মই তোক ভাল পাওঁ আৰু এই মক্কেলটোৰ লগত তই কি পাইছ এনেও বান্দৰৰ ডিঙিত মুকুতা মালাই শোভা নাপায় আৰু সোণৰ মোনাত শিলগুটি ভৰালেও শোভা নাপায় চুপ তই কি বুলি ক'লি তই মোক ভাল পাওঁ নে কি বুলি ক'লি তই হয় মোক ভাল পোৱাৰ আগত ভাল পোৱা কাক কয় তই সেইটো জানি ল বুজিছ আৰে সেইটোনো কি ডাঙৰ কথা এটা ল'ৰাই এজনী ছোৱালীক নাইবা এজনী ছোৱালীয়ে এটা ল'ৰাক চকুৱে চকুৱে চাই পচন্দ কৰাকে তই ভাল পোৱা বোলে আৰু পাছত যদি ইহঁত দুটাৰ মাজত কিবা হয় নেজানোগে আৰু পাছত এইকণে তহঁতক জ্ঞানৰ নমুনা ভুল হৈ গ'ল নেকি মোৰ এটা কথা কাণ কুচৰি শুনি ল মই ইয়াক ভাল পাওঁ পাইছোঁ আৰু সদায় পাই থাকিম ইয়াৰ পৰা মোক কোনেও আঁতৰাব নোৱাৰে হাবে তই এই মক্কেলটোৰ কাৰণে মৰি আছ যে ইয়াৰ ওচৰত আছে কিটো ধনেৰে সংসাৰ সুখৰ নকৰে যদিহে অভাৱ হয় মৰমৰ সকলো ছোৱালী ধনৰ বলীয়া নহয় বলীয়া মাত্ৰ একাজলি পবিত্ৰ মৰমৰ এইবোৰ কথা তহঁতি বুজি নাপাবি কোনোবাই ক'লেও তহঁতৰ মূৰত নোসোমায় তহঁতৰ মূৰৰ ওপৰ দি পাৰ হৈ যাব ঐ কি চাই আছ বল যা ঐ প্ৰেম অন্ধ বুলিহে কোৱা শুনিছিলোঁ প্ৰেমিকজন যে তাতোতকৈ অন্ধ আজিহে গম পাইছোঁ ক ময়ো এটা কথা কোৱাহে শুনিছিলোঁ কিন্তু আজিহে গম পাইছোঁ যে কুকুৰৰ নেজ 10 বছৰ মাটিত পুতি থ'লেও কেতিয়াও চিধা নহয় বল মাৰ কৈছোঁ তাই আমাক কুকুৰৰ লগত তুলনা কৰি থৈ গ'ল বে কিন্তু তাই এটা কথা নেজানে যে কুকুৰ বলীয়া হ'লে তাৰ কোনো ঔষধেই নাই যাকে তাকে কামুৰিব পাৰে হ'লেও কিন্তু তাই আমাক লাষ্টটো মূলধনৰ লগত চক্ৰবৃদ্ধি লগাই সুদে মূলে দি থৈ গৈছে বাৰু বাদ দে অঁ বাইকত উঠ অঁ এইবোৰ হিচাপ পাছত হ'ব কৰিব লাগিব তই হিচাপ কৰিব লাগিব ঐ ইহঁতে তোক ইমান অপমান কৰিলে তই কিয় মনে মনে গুচি আহিলি সকলো সময়তে যিকোনো কথাত উত্তৰ দি একো লাভ নাই কেলে কোনোবা এজন ভাল মানুহে কথা এষাৰ কোৱা নাই জানো যে কেতিয়াবা নীৰৱতাই শ্ৰেষ্ঠ উত্তৰ যিয়ে নহওক আজিকালি উচিত সময়ত উচিত উত্তৰ নিদিলে কোনে কাকো উচিত মূল্য নিদিয়ে কি কৰিবি আৰু তই হয়ে ইমান ধুনীয়া সকলোৱেতো চকু দিবই ন সেইবুলি মই কি ৰাজহুৱা সম্পত্তি নেকি যোনে তেনে অধিকাৰ সাব্যস্ত কৰিবলৈ নহয় দিছ প্ৰপাৰ্টি বিলংছ টু ধ্ৰুৱ কি হ'ল ইমান ৰাতি ফোন কৰিলি যে টোপনি ধৰা নাই অ' তোলৈ বৰকৈ মনত পৰিছে তই মোৰ মনত বৰ বেয়াকৈ সোমালি অ' উষাৰ প্ৰতি এতিয়া মাথো তোলৈকে মনত পৰে হ'ব দে শুই থাক এতিয়া বহুত ৰাতি হ'ল মোক সাৱটি ধৰি শুনা নহ'লে টোপনিয়ে নধৰে ঠিক আছে দে সাৱটি ধৰিছোঁ শুই থাক এতিয়া ঐ কিবা এটা দে না I love you too. Love you too.
জীৱনে মন তোমাৰ মৰমবোৰ ৰাখিবলে তুমি হোৱা যদি যোন মই তৰা হম তুমি কাষত ৰলেহি মই তোমাৰ কাষত ৰম বুকুতে বোৱালা প্ৰেমৰে নিজৰা তোমাক ভাবি ভাবি মই হলো পগলা তুমি হোৱা যদি যোন মই তৰা হম আজি ভগৱানক মই কি বিচাৰিলোঁ জানো দেউতা যাতে সোনকালে ভাল হয় আৰু অহাটো জনমতো মই যাতে তোকে লগৰ হিচাপে পাওঁ আৰু আমি দুটাই যাতে সদায় এনেকৈ থাকিব পাৰোঁ এইটো জনমত তাৰমানে তই মোক লগৰী হিচাপে নিবিচাৰিলি 33 কোটি দেৱতাৰ শপত খাই কৈছোঁ এইটো জনমত তোক মোৰ পৰা কোনো আঁতৰাব নোৱাৰে সেইটো 100% গেৰাণ্টি লিখি থবি তই কি বিচাৰিলি তোৰ এই ওঠৰ হাঁহিটো সদায় যাতে জিলিকি থাকে আৰু আমাৰ মাজত থকা মৰমবোৰত যাতে কাৰো চকু নপৰে ঐ মই আজি কলেজ নাযাওঁ বেলেগ কাম এটা আছে তই যাবি তই নগ'লে ময়ো নাযাওঁ তই আকৌ কেলৈ নাযাবি তই যাবি তই নগ'লে কিবা ভাল নালাগে মই আজিহে নাযাওঁ কাইলৈ পৰা যাম নহয় একো নহয় তই যাবি দে হ'ব দে কাইলৈ পৰা যাম মই ঐ ৰবি কালি চালোক নহয় চিনেমাখন গম পাইছ নাই এনিমেল না জন্তু বুলি কোৱাখন আকৌ মা কচম মই কৈছো নহয় গোটেই গাটো পিৰপিৰাই গ'ল এইফালে এজনী ছোৱালী এইফালে এজনী বোৱাৰী এইফালে এজনী বোৱাৰী এইফালে এজনী ছোৱালী বিদ্যা আকৌ চিনেমাখন যে ষ্টাৰ্ট হ'বই নাপায় দুটা চিনৰ পিছত সেইটো আৰম্ভ হয়েই আবে তই অলপ মনে মনে থাকিবিনে মোৰ এনেই মাথাটো বেয়া হৈ আছে আৰে গৈছিলোঁ কাৰণে কৈছোং ক বুজিছ বিবেক ল'ৰা হৈ জন্ম লোৱাতকৈ ছোৱালীৰ বেগ হৈ জন্ম লোৱা হ'লেই ভাল আছিলে বুকুৰ মাজত সোমাই থাকিব পাৰিলোঁ হয় বেগ হৈ জন্ম লোৱাতকৈ ছোৱালীয়ে পিন্ধা কাপোৰ হৈ জন্ম ল'বি তেতিয়া সদায় গাত লিপিত খাই লাগি থাকিব পাৰিবি পাগল চব মাৰ কৈছো তাই আমাক সদায় সদায় লাজ দি থৈ যায় বে বুজিছ পৰুৱাৰ পাখি পুৰি মৰিবলৈহে গজে আজি এক মই দেখাই দিম যে কুকুৰ বলিয়া হ'লে কি কৰিব পাৰে ঐ বল বুই